Weskar Bianglong Kaparlo, Lakha Toxic Complicant Constituency Arlo, Kiruni Chengbong Long Kiruni Southern Range Protection, Ranger Atumpen, Tata Mobile Home, Kanghua Thengpi, Kineblong. Pai Pai Ni Pai Inkare Sierni, Chengbong Long Adapor Pai Kep Malom Si Ihum Tata Mobile, Siguna Thengpi, Kiplaktang, Kineponglong. Kiruni Southern Range Forest, Ingnam Raikom Sai Khiatum Petroling Kidambom Apor Hood, Kanghua Thengpi Kinebdunlong check at Tata Mobile Number Laki AS02E9505 Hello. Lapu Kheruni Southern Range Forest Ranger Penke Pachini Ponki Ingnam Raikom Sai Khetum Petroling Dambom Puchini De Dajok Kanghua Tum Gari Okang Kogamat Kadruk Pasi Phiranke Thengno Ninje Pon. আজি বহুদিনৰ পৰা আমি খবৰ পাই আছিলোঁ এনেকে চোৰাংবিলাকে ওপৰত কেতিয়াবা বোলে আপোনাৰ কি কয় শুকান খেৰ ঢাকি বা কেতিয়াবা মানে বিস্কুট কণ্টেইনাৰ গাড়ী লৈ যাওঁ বুলি তেনেকৈ এখন মানে খবৰ পাইছোঁ। তাৰপিছত আজি হঠাতে তেনেকৈ ইনফৰ্মেশ্যন পালোঁ, তেতিয়া মই নাছিলোঁ, আজি আহি আছিলোঁ ঘৰৰ পৰা। আহি থকা অৱস্থাত মই প্ৰটেকশ্যন ৰেঞ্জাৰক ফোন কৰিলোঁ, কৈছোঁ কি আছোঁ মই ঘৰতে বুলি কোৱাৰ কাৰণে মই অলপ চাই দিবিছোঁ আৰু মই অষ্টাপকো পঠাই আছোঁ বুলি কয়। এতিয়া আপোনাৰ প্ৰায় 10টামান বজাত চেংবং এৰিয়াত AS02E9505 নামৰ এখন টাটা মোবাইল মানে ওপৰত ইটাৰ টুকুৰা তলত মানে কাঠ ভৰ্তি মানে সৰবৰাহ কৰা তেওঁলোকে ধৰা পেলাইছে। তাৰপিছত ইতিমধ্যে গাড়ীখন আমাৰ অফিচলৈ অনা হৈছে। ইতিমধ্যে আৰু এটা কথা জানিব বিচাৰিছোঁ, প্ৰায় তেনেকৈ কাঠ চোৰাং কাঠ লৈ গৈ আছে, ইমান তেনেকুৱা ভিতৰত খবৰ পাই আছোঁ, আপোনালোকে যথেষ্ট ধৰিছে ইতিমধ্যে, কিন্তু এইখিনি ৰুধিবলৈ কিবা ব্যৱস্থা আকৌ ডাঙৰ হাতত ল'ব লোৱাৰ কিবা চিন্তা চৰ্চা কৰিছে? চিন্তা চৰ্চাটো কৰিছোঁ, কিন্তু তেনেকৈ আমাৰ মানে কি কয় গাড়ীও নাই, ডিপাৰ্টমেণ্টৰ গাড়ী আপোনালোকে গম পায় আমাৰ ডিপাৰ্টমেণ্টৰ গাড়ী নাই, তথাপিও কেতিয়াবা মই ভাড়া গাড়ী কৰি এনেকৈ ডিউটি চলাই আছোঁ। মই ওপৰৰ মহলত দিছোঁ, তেওঁলোকে কৈছে কি কেইদিনমান ৰ'ব লাগিব, আমি লিখালেখি কৰিছোঁ দিম বুলি কৈছে, কথা দিছে দিয়াৰ কথা ছাৰ। ইতিমধ্যে আপোনাক USUKA Bukolia Regional Committee Mate T Hekpen, BRC Alanglitumpen, ADO Langsome P Circle Phan Pinpur Lo Kipachirpor. কার্বিয়ংলং আর লোকে ফান ট্রক্সের ক্যাব আরাতকে সাইকাটি কি পেন্সি কেড়ে সেটা পিনিং আনে কানকে আর বি কাবে দাদা জক এডিও লাং সোমে পি সার্ক লঙ্কাং পেন্নাং আনা দেমলং লাং কাবে পেন সাইটি কি লং মাং বেদ লাসি লাং কাবে পেন সাইকাটি কি লং মাং বেদ আরার ফান সরকার পেন কেরাপাজের পনাং জি পাখে মাং পদ পনসি USUKA বকলিয়া রিজনাল কমিটি পেন এডিও লাং সোমে পি সার্ক ফান পিনপুর আলো কিপাজের পেন লবাংস পুথাক সাইডেং পন পোপসি এডিও লংসোমে পি সার্কল পেন লামজাক চেপি পং লাসো সাই লং USUKA টিরি পি আমাই কংশন মাং জিন্টু হাজারিকা রাব কংশন মাং প্রবীণ রপি USUKA বকলিয়া রিজনাল কমিটি আমি ফুর সুভাষ কেলিং চুনবাং মিটেশ গুপ্তা আতম চিতংরু। নিউজ ডেস্ক রিপোর্ট, হামরেন বেটা।